নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, এপাৰ্ট এনিমেল হাজবেণ্ডেৰী অসম পশুধন নিগমৰ উদ্যোগত এখন কৰ্মশালাৰ আয়োজন কৰা হৈছিল। কৰ্মশালাখনৰ বিষয় আছিল যে অসমত কেনেকৈ ASF নিৰ্মূল কৰা যায় এই সম্পৰ্কে তেওঁলোকে এখন কৰ্মশালা আয়োজন কৰিছিলে আমাৰ গাহৰি খেতিয়কসকলক লৈ। সেই কৰ্মশালালৈ ময়ো নিমন্ত্ৰণ পাইছিলোঁ, কিন্তু ব্যক্তিগত অসুবিধাৰ কাৰণে আচলতে মই সেই কৰ্মশালাত অংশগ্ৰহণ কৰিব নোৱাৰিলোঁ। সেই কৰ্মশালাত অংশগ্ৰহণ কৰা এগৰাকী গাহৰি খেতিয়ক শিৱসাগৰৰ পদুমগিৰি ডাঙৰীয়াক মই অনুৰোধ জনাইছিলোঁ যে কৰ্মশালাত কেনেধৰণে পৰামৰ্শাৱলী আমাৰ গাহৰি খেতিয়কসকলক প্ৰদান কৰা হ'ল সেই সম্পৰ্কে আপুনি আমাক অৱগত কৰক। তেওঁ আমাৰ অনুৰোধ ৰক্ষা কৰি তেখেতে কৰ্মশালাত আমাক কেনেধৰণে পৰামৰ্শাৱলী প্ৰদান কৰিলে সেই সম্পৰ্কে এটা ভিডিঅ'ৰ জৰিয়তে তেখেতে আমালৈ পঠিয়াই দিছে। গতিকে আহকচোন আমি সেই ভিডিঅ'টো চাই লওঁ। সিদ্ধাৰ্থদা, ক'বলৈ গ'লে আচলতে আমাৰ শেহতীয়াকৈ হ'লেও গাহৰি পালকসকলৰ কাৰণে এইটো এটা সুখবৰ বুলিয়ে ক'ব লাগিব, কিয়নো এপাৰ্ট বা ইল্লি আদিয়ে তেখেতসকলে মিলি ASFক কণ্ট্ৰল কৰাৰ এটা তেওঁলোকে পৰিকল্পনা হাতত ল'বলৈ লৈছে আৰু ইয়াক এটা 3 বছৰীয়া পৰিকল্পনাৰ মাজেৰে তেওঁলোকে ASFক কেনেকৈ কণ্ট্ৰল কৰিব পাৰি তাৰ এটা ব্যৱস্থা তেওঁলোকে হাতত ল'বলৈ লৈছে। আৰু তাৰে এটা কৰ্মশালা নিচিনা তেওঁলোকে অনুষ্ঠিত কৰিছিল গুৱাহাটীত, আৰু তাক আমাৰ গাহৰি পালকসকলকো নিমন্ত্ৰণ কৰিছিল আৰু বিভিন্ন প্ৰান্তৰ অসমৰ গাহৰি পালকসকল আহি উপস্থিত হৈছিল আৰু তেওঁলোকে নিজৰ মনৰ ভাৱসমূহ ব্যক্ত কৰিছিল। কেনেদৰে তেওঁলোকেও সুধিছিল আচলতে আমাক যে কেনেদৰে আপোনালোকে সমস্যাৰ সন্মুখীন হৈছিল, কি সমস্যাৰ সন্মুখীন হৈছিল আৰু কোনখিনি কাম কৰিলে আপোনালোকে গাহৰি এই পালনৰ ক্ষেত্ৰত মানে ASFৰ ৰোধ কৰিবৰ কাৰণে কোনখিনি কাম কৰিব লাগিব, হাতত আপোনালোকৰ অনুভৱ কেনেকুৱা, সেইখিনি কথা আমাৰ পৰা সুধিছিল আৰু বিভিন্ন ধৰণৰ তেওঁলোকে প্ৰশ্ন সুধিছিল, যিখিনি আমি প্ৰত্যেকে উত্তৰ দিবলৈ চেষ্টা কৰিছিলোঁ। আৰু তেওঁলোকে অকল আমাক পালকসকল বুলিয়ে নহয়, বিশ্বৰ বিভিন্ন প্ৰান্তৰ চাইণ্টিষ্টসকলকো লগত লৈছে। ভাৰতবৰ্ষৰ চাইণ্টিষ্টসকলো আছে, অসমৰ যিসকল আছে আমাৰ এইবিলাক সৈতে লাগি থকা বিষয়ববীয়া সকলোকে সাঙুৰি তেওঁলোকে গোট খুৱাই এটা পৰিকল্পনা প্ৰস্তুত কৰিব আৰু তাৰ জৰিয়তে তেওঁলোকে কামসমূহ কৰিব, যাতে অসমত গাহৰি অৰ্থাৎ ASF যি ৰোগ আছে, এই গাহৰি আফ্ৰিকান স্বাইন ফিভাৰ, এই ৰোগটো যাতে তেওঁলোকে কণ্ট্ৰল কৰিব পাৰে সেই বিষয়ত তেওঁলোকে কাম কৰিব। আৰু এই বিষয়ত আমাক সোধা প্ৰশ্নবিলাকত আমি কৈছিলোঁ আমি বিগত সময়ত কিখিনি সমস্যাৰ সন্মুখীন হৈছিলোঁ বুলি কোৱাৰ লগে লগে আমাৰ বহুতখিনি কথাই মনলৈ আহে। তাৰ ভিতৰত আমি তেওঁলোকক কৈছিলোঁ যে বিশেষকৈ খুব আন্তৰিকতাৰে কামখিনি কিন্তু কৰিব লাগিব। আন্তৰিকতাটো লাগিব প্ৰথম কথা। আমি যোৱা সময়খিনিত আমি দেখিলোঁ যে বিভাগৰ বহুকেইজন বিষয়ববীয়া বা তেনেকুৱা ষ্টাফসকলৰ বিশেষ আন্তৰিকতা আমি দেখা পোৱা নাছিলোঁ। এই বেমাৰটো ৰোধ কৰাৰ ক্ষেত্ৰত আন্তৰিকতাৰ আমি অভাৱ দেখিছিলোঁ। আন্তৰিকতা লাগিব আৰু প্ৰত্যেকটো বিভাগৰ, জিলা প্ৰশাসনৰ হওক, পুলিচ প্ৰশাসনৰ হওক, আমাৰ পৰিবহণ বিভাগৰ হওক, ভেটেনেৰি ডিপাৰ্টমেণ্টৰ হওক, সকলোৰে সহযোগত, সকলোৰে সমিলমিলেৰে আমি কিন্তু এই বস্তুটো আমি কণ্ট্ৰল কৰিব পাৰিম। কাৰণ আমি এজন পুলিচৰ ওচৰলৈ গ'লে কয় যে এইটো আমাৰ পুলিচৰ কাম নহয়, ভেটেনেৰি বিভাগৰ কাম। ভেটেনেৰি ওচৰত ক'লে ক'ব এইটো আমাৰ নহয়, গাড়ীত নিছে, এইটো পৰিবহণ বিভাগে গাড়ীখন চাব পাৰিব, ধৰিব পাৰিব। এনেকুৱা ধৰণৰ বিভিন্ন সমস্যা আছিল। আমি ক'লোঁ যে গোটেইখিনি সমন্বয়ৰ অভাৱ আছে। সমন্বয়ে আগে সকলোৱে মিলি পেলাই এটা টীম হৈ যদি কাম কৰে তেনেহ'লে ইয়াক প্ৰতিৰোধ কৰিব পৰা যাব। কিয়নো আৰু এই ক্ষেত্ৰত আমি দেখিবলৈ পাইছিলোঁ যে সেই সময়ত যি সময়ত গাহৰি বজাৰলৈ উলিয়াই দিব নালাগিছিলে, সেই সময়ত বজাৰলৈ উলিয়াই দিছিলে। গোটেই মানুহে বেমাৰী গাহৰিবোৰ বজাৰলৈ উলিয়াই দিছিলে আৰু তাক কণ্ট্ৰল কৰিবৰ কাৰণে পুলিচ বা পৰিবহণ বিভাগৰ সহযোগিতা খুব প্ৰয়োজন আছিল। সেই সময়ত আমি তেওঁলোকৰ সেই সহযোগিতা আমি অভাৱ দেখিছিলোঁ। সেয়েহে আমি সেই কথাখিনি কৈছোঁ তেওঁলোকক যে প্ৰথমতে আমাক আন্তৰিকতাৰে কাম কৰাৰ মনোভাৱ লাগিব আৰু সকলোৰে সমিলমিলেৰে কৰিব লাগিব। আৰু 2 নম্বৰতে আমি কৈছোঁ সজাগতা, ব্যাপক হাৰত আমি সজাগতা সৃষ্টি কৰিব লাগিব। পালকসকলৰ লগতে আমাৰ যি বিভাগৰ লোকসকল আছে, ভেটেনেৰি বিভাগৰ লোকসকল আছে, তেওঁলোককো বিশেষভাৱে প্ৰশিক্ষিত কৰি তুলিব লাগিব, প্ৰশিক্ষণ দিব লাগিব আৰু ব্যাপকভাৱে সজাগতা সৃষ্টি কৰিব লাগিব ASFৰ ওপৰত। এইখিনি বিষয়ত ক'লোঁ। ইয়াৰ উপৰিও আমি বহুকেইটা বিষয় আমি কৈছোঁ। বিষয়তে প্ৰথম কথাটো হ'ল আমাক ৰিপৰ্ট, যিহেতু ASF পজিটিভ নে নিগেটিভ তাৰ ৰিপৰ্টটোক আমাক কিন্তু 24 ঘণ্টাৰ ভিতৰতে পোৱাৰ ব্যৱস্থাটো কৰি দিব লাগিব। বিগত সময়ত আমি দেখিলোঁ যে ৰিপৰ্টটো দিওঁতে তেওঁলোকে প্ৰায় 15 দিন, 20 দিন, কেতিয়াবা এমাহতকৈ বেছি পৰ্যন্ত লগাই দিছিল। আচল চেম্পুল নিবলৈ আহোঁতে তেওঁলোকে কেইবাদিন লগাইছে। নানিম, কেনেকৈ আনিম, ক'ৰ পৰা আনিম, এই ওপৰত তেওঁলোকৰো জ্ঞান মানে বহু ডক্টৰ বা সেই সময়ৰ ষ্টাফ যিবিলাক আছিল তেওঁলোকৰ নাছিল। কেনেদৰে কোনখিনি অংশ নিব লাগিব এনেকুৱাও পৰ্যন্ত তেওঁলোকৰ অভিজ্ঞতা নাছিল কাৰণে এইখিনি বহুত লেহেমীয়া হৈ গৈছিল। গতিকে আমাৰ কথা হ'ল ফাৰ্ষ্ট আমাক তৎক্ষণাত নিব পৰাকৈ এটা ষ্টাফ তৈয়াৰ কৰি দিব লাগে, চেম্পুল নিব পৰা, আৰু আমাক 24 ঘণ্টাৰ ভিতৰত সম্ভৱপৰ হ'লে ৰিজাল্ট লাগে। আৰু যদি পজিটিভ হয় তেনেহ'লে আমি কৈছোঁ যে 48 ঘণ্টাৰ ভিতৰত সেইখন ফাৰ্মত যি বিধিগত নিয়ম আছে
গাহৰিসমূহ নিধন কৰি পুতি ৰখাৰ সেই নিয়মৰ ব্যৱস্থাটো কৰিলেহে সেই ফাৰ্মখনতে গাহৰিটো আমি বেমাৰটো আমি তাতে আমি স্থায়ীতে আবদ্ধ কৰিব পাৰিম, তাক যাতে বিয়পি নাযায় তাৰ কাৰণে। গতিকে এইটো খুব ফাষ্ট হোৱাৰ উপায় এটা হ'ল আমাক লেবৰেটৰী সংখ্যা পৰাপক্ষত বৃদ্ধি কৰিব পাৰিব লাগিব, কিয়নো লেবৰেটৰী ভাৰতবৰ্ষত এটাই আছিল ভূপালত, আৰু এই লেবৰেটৰী অসমত যেনে তেনে এটা লেবৰেটৰীৰ অনুমতি দিছিল। এতিয়া অসমত এটা মাত্ৰ লেবৰেটৰী আছে ASF টেষ্ট কৰিব পৰা, কিন্তু সেইটোৱে যথেষ্ট অসুবিধা হ'ব, কিয়নো তিনিচুকীয়া এটা সীমামূৰীয়া অঞ্চলৰ পৰা অসম অৰুণাচল সীমামূৰীয়া অঞ্চলৰ পৰা এটা চেম্পুল গুৱাহাটী লেবলৈকে পঠাবলৈ আমাৰ 24 ঘণ্টামান সময় আমাৰ এনেই খৰচ হৈ যায়। গতিকে আমি কৈছিলোঁ যে পৰাপক্ষত আপোনালোকে পাৰে যদি লেবৰেটৰীৰ সংখ্যাও 1-2টা আৰু বৃদ্ধি কৰক, যাতে ৰিপৰ্টসমূহ খুব কম সময়ৰ ভিতৰতে আমি পালকসকলে পাব পাৰোঁ। ইঞ্চুৰেঞ্চৰ সমস্যাৰ ওপৰতো আমি কৈছোঁ, আৰু সেই সময় বিশেষকৈ ইঞ্চুৰেঞ্চ যদি আমাৰ গাহৰি পালকসকলৰ থাকিলহেঁতেন, গাহৰিসমূহৰ থাকিলহেঁতেন, তেনেহ'লে বহুতো গাহৰি পালক মানে যি ক্ষয় হ'ল, লোকচান হ'ল, এই লোকচানৰ পৰা অলপ হ'লেও হাত সাৰিব পাৰিলেহেঁতেন। গতিকে সেই ইঞ্চুৰেঞ্চ আজিও নাই, অসম চৰকাৰৰ ফালৰ পৰা ইঞ্চুৰেঞ্চৰ ব্যৱস্থাটো নাই, সেইটো বন্ধ হৈ আছে। গতিকে আমি তেওঁলোকক দাবী জনাইছোঁ, অনুৰোধ কৰিছোঁ যাতে ইঞ্চুৰেঞ্চৰ ব্যৱস্থাটো অতি সোনকালে খুলি দিয়ে, যাতে ইঞ্চুৰেঞ্চৰ সুবিধাখিনি আমাৰ পালকসকলে ল'ব পাৰে। ইয়াৰ পিছতে আমি আৰু কথা কৈছোঁ, আমি সেই সময়ত দেখিছিলোঁ বিভিন্ন ধৰণে ভয় ভাবুকি দি হ'লেও মানে মানুহৰ আমাৰ পালকসকলৰ মুখ বন্ধ কৰিবলৈ এটা প্ৰয়াস কৰা হৈছিল। সেইটো আনঅফিচিয়েলিয়ে হওক বা ৰাজনৈতিক কিছু ব্যক্তিৰ দ্বাৰা হ'লেও এনেকুৱা বিয়পাই দিছিল, যাতে তোমালোকে সোনকালে গাহৰিবোৰ মাৰি কাটি ছিঙি বিক্ৰী কৰি শেষ কৰা, নহ'লে আমি যদি চৰকাৰৰ ফালৰ পৰা মাৰিবলগীয়া হয় তেনেহ'লে পইচাটো কিন্তু খুব কম পাবা। আৰু তেনেকুৱা ভয়ত, পইচা কম পোৱাৰ ভয়ত বা পইচা নোপোৱাৰ ভয়ত আমাৰ মানুহখিনিয়ে কি কৰিছিল, বা মাৰি পেলোৱাৰ ভয়তো আমাৰ মানুহখিনিয়ে বহুতে গাহৰিসমূহ খুব তৎক্ষণাত বেমাৰী গাহৰি কি আছিল, এটা গাহৰি বেমাৰ লাগিলে বুলি কোৱা ল'লে বাকী গাহৰিসমূহ পটাপট মাৰ্কেটলৈ উলিয়াই দিছিল। গতিকে এনেকুৱা ধৰণৰ আৰু কিছুমান এই ৰাজনীতিৰ পৰা যাতে ASFটোক নিলগাই ৰাখে, আমি সেই কথা কৈছোঁ। যদি ASFক লৈও ৰাজনীতি কৰা হয় তেনেহ'লে কিন্তু ASFটো কেতিয়াও আমি কণ্ট্ৰলত আনিব নোৱাৰিম। ইয়াক লৈও যাতে ৰাজনীতি কোনো কাৰণতে নহয়, আমি সেই কথাটো তেখেতসকলক বাৰে বাৰে অনুৰোধ কৰিছোঁ, দাবী জনাইছোঁ। আৰু বিগত সময়ত আমি যি অলপ খেলি মেলি পাইছিলোঁ, যে বিসংগতি দেখিছিলোঁ, আমি ৰিপৰ্ট বিচাৰিছিলোঁ, আমাৰ কি হয় গাহৰিখিনি মৰিলে আমি সেইটো জানিব বিচাৰিছিলোঁ। আমাৰ বহুপালকে সেইটো কাৰণে চেম্পুল পঠাইছিল যে আমাৰ গাহৰিখিনি কি হৈ মৰি আছে, কিন্তু সেই সময়ত আমি দেখিবলৈ পালোঁ বহুত গাহৰি পালকৰ গাহৰিৰ যে ASF নিগেটিভ বুলিহে ৰিপৰ্ট দিলে, আচলতে কি হৈ বেমাৰ হৈ মৰিলে কিন্তু সেইটো নজনালে। গতিকে আমি কালিও দাবী জনাইছোঁ যে আমাক সেইখিনি জনাওক, আমাৰ গাহৰিখিনি কি হৈ মৰিছিলে। যদি আৰু দেখিছোঁ যে আমাক ভেটেৰিনেৰী বিভাগে আমাক প্ৰশিক্ষণ দিছে, তেওঁলোকে প্ৰশিক্ষণ দিয়াৰ পিছত আমি গম পাইছোঁ যে আমি যদি বায়'চিকিউৰিটি বা জৈৱ সুৰক্ষা আমি যিমানলৈকে সম্ভৱপৰ সকলোখিনি যদি আমি মানি চলিবলৈ চেষ্টা কৰোঁ, তেনেহ'লে ফাৰ্মখনত কি হ'ব, আমি বেমাৰ আজাৰৰ পৰা আমি ৰক্ষা কৰি ৰাখিব পাৰোঁ। ঠিক মই বায়'চিকিউৰিটি ৰক্ষা কৰি ধৰক চলাই আছোঁ ফাৰ্মখন, কিন্তু কাষতে হয়তো আৰু অকণমান ওচৰতে গাঁওখনতে কোনোবা এজনে হয়তো সেই 2-4টা গাহৰি তেওঁ ইমান বায়'চিকিউৰিটি মেইনটেইনৰ কথাটো বিশেষ তেওঁ অগ্ৰাধিকাৰ নিদিয়ে, আৰু ঠিক তেনেকৈ তেওঁ সিমান বিজ্ঞানসন্মতভাৱেও বৰ পালন কৰাৰ কথা চিন্তা নকৰে। তেখেতে তেনেদৰে 4টামান গাহৰি ধৰক পুহিছে, কিন্তু আকস্মিকভাৱে তেখেতৰ যদি সেই তেনেকুৱা দুৰাৰোগ্য ৰোগৰ তেওঁ ফাৰ্মখন পৰে, আৰু তেওঁৰ কাৰণে 1 কিলোমিটাৰ ৰেডিয়াছৰ হ'ল বুলি মোৰ ফাৰ্মখনো কিয় হত্যা কৰা হ'ব। আমি ইয়াৰ বিৰোধিতা কৰিছোঁ। আমাক যিহেতু আপোনালোকে প্ৰশিক্ষণ দিছে, বা আমি বায়'চিকিউৰিটিৰ বিষয়ত আমি যিমানখিনি শিকিছোঁ বুজিছোঁ, আমি সেইখিনিক ব্যৱহাৰ কৰিছোঁ, বায়'চিকিউৰিটি আমি ৰক্ষা কৰি চলিব চেষ্টা কৰিছোঁ। গতিকে এজন ভুলৰ কাৰণে আমি তাৰ বাবে ভুক্তভোগী হ'বলগীয়া নহওক, ইয়াৰ কাৰণে এটা পৰিকল্পনা প্ৰস্তুত কৰি আমি তেওঁলোকক আগবাঢ়িবলৈ কৈছোঁ, যাতে আমাৰ যিসমূহ ফাৰ্মাৰ আছে, কমাৰ্চিয়েলি ফাৰ্মাৰ যিসকলে জীৱন জীৱিকা আছে ফাৰ্মসমূহক বাছি লৈছে, তেনেকুৱা বায়'চিকিউৰিটি সম্পূৰ্ণৰূপে সুৰক্ষিত কৰি ৰখা ফাৰ্মসমূহক যাতে তেওঁলোকে সেই নিধন প্ৰক্ৰিয়াৰ পৰা ৰেহাই দিয়ে, তাৰ ব্যৱস্থা কৰিবলৈ কৈছোঁ। ইয়াৰ উপৰিও আমি মৰিছিলে যদি আৰু আন কিবা বেমাৰ আছে, সেইখিনিৰ লগতো আমি আগবঢ়াই নিব লাগে, যাতে গাহৰিসমূহ এই অচিন ৰোগবোৰনো কি আছিল, এই বিষয়ে আমি কিন্তু তেখেতসকলক কৈছোঁ। গতিকে আমি সকলোবিলাক সাঙুৰি একেলগে আগবাঢ়িব লাগিব বুলি আমি তেখেতসকলক কৈছোঁ, আৰু বিভিন্ন বিষয়ৰ ওপৰত কৈছোঁ। আমাৰ প্ৰতিজন পালকে কৈছে, যিসকল উপস্থিত আছে তেওঁলোকে প্ৰত্যেকে নিজৰ মনোভাৱসমূহ, যি কষ্টসমূহ আছিল সেইখিনি ব্যক্ত কৰিছে, আৰু কেনেধৰণে ইয়াক সমাধান কৰিব পাৰি, কেনেধৰণে ইয়াক কণ্ট্ৰলত আনিব পাৰি, এই বিষয়ত তেওঁলোকে নিজৰ পৰামৰ্শ আগবঢ়াইছে। উন্নতমানৰ বিধৰ কথা কোৱা হৈছে, অন্যান্য যিসমূহ বেমাৰ বা ভেকচিন ইয়াত উপলব্ধ নহয়, ভাৰতবৰ্ষত বা অসমত পাবলৈ নাই, সেইসমূহ যাতে ইয়াতে উপলব্ধ হয় তাৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ কৰা হৈছে। আৰু সকলোবিলাক বিষয় সাঙুৰি তেওঁলোকক আমি যিমানখিনি আমাৰ ফালৰ পৰা সম্ভৱ হয়, আমাৰ পালকসকলৰ ফালৰ পৰা আমি কৈছোঁ যে এইখিনি বিষয়ত কাম কৰক। ইয়াৰ উপৰিও তেওঁলোকে বিভাগীয় লোকসকলক, ডক্টৰসকলক, DBO ছাৰসকলৰ লগত লৈও আলোচনা কৰিছে। সকলোৱে মিলি পেলাই এটা সিদ্ধান্তত উপনীত হৈ এটা প্ৰক্ৰিয়াৰ মাজেদি ASFটো কণ্ট্ৰল কৰাৰ এটা ব্যৱস্থা যিটো হাতত লৈছে, ই খুবেই শলাগিবলগীয়া। আৰু আমি আশা ৰাখিছোঁ অনাগত দিনত যাতে ASFক আমি কণ্ট্ৰল কৰিব পাৰোঁ,
আৰু এনেকুৱা আচলতে আমাৰ মিটিঙো বহুত হৈ গৈছে পূৰ্বতেও, গতিকে সেই সকলোবিলাক বিষয়ৰ ওপৰত যদি আমাৰ জ্যেষ্ঠ পালকসকলে বহুবাৰ মিটিঙো কৰি গৈছে পূৰ্বতেও, সেইখিনি তেওঁলোকে দিয়া পৰামৰ্শখিনিও যদি ভাল ধৰণে পালন কৰিলেহেঁতেন তেতিয়াহ'লেও এতিয়ালৈ ASFটো কিছু কণ্ট্ৰল হ'লহেঁতেন। এতিয়া ইয়াৰ পৰা পাৰ হৈ বিহাৰ পৰ্যন্ত পहुঁচি গৈছে। গতিকে খুব সোনকালে সেই বিষয়ত কিছু কাম কৰিলে আমি আশা ৰাখিম যে ASFক আমি কণ্ট্ৰল কৰিব পাৰিম। আৰু আমি চাওঁ ভৱিষ্যতে এই বিষয়ত আমাৰ যিখিনি এতিয়া আলোচনা হৈ গৈছে সেইখিনিৰ ওপৰত কেনেধৰণে তেওঁলোকে আগবাঢ়ে, কেনেধৰণে কাম কৰে, এইখিনিয়ে কথা। আৰু বহুত আছে, ক'বলৈ হ'লে বহুত সময় লাগিব, গতিকে ইমানতে সামৰিছোঁ। ধন্যবাদ। বন্ধুসকল, আমি পদুমগিৰি ডাঙৰীয়ালৈ ধন্যবাদ জনালোঁ। তেখেতে আমাৰ আগত এটা ভিডিঅ'ৰ জৰিয়তে গোটেই কথাখিনি শ্বেয়াৰ কৰাৰ বাবে। আৰু বাকী কেনেধৰণে কাৰ্যকৰী হয় সেয়া আমি সময়ত দেখা যাব। বাকী এতিয়া আমি নিয়মীয়া প্ৰশ্ন উত্তৰ শিতান সংবিধানলৈ আগবাঢ়িছোঁ। বলক বন্ধুসকল, সংবিধান শিতানটোৰ আৰম্ভণিতে আজি এটা খুব দীঘলীয়া প্ৰশ্ন লৈছোঁ। প্ৰশ্নটো কৰিছে বুমণি হাজৰিকাই। তেখেতে লিখিছে, দাদা, আচলতে মই বহুদিন ধৰি এটা মানসিক চিন্তাত ভুগি আছোঁ। কাৰো লগত শ্বেয়াৰ কৰিব নোৱাৰি আপোনাৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। দাদা, অনুগ্ৰহ কৰি আপুনিও কথাটো আনৰ দৰে অৱহেলা নকৰি অকণমান গুৰুত্ব সহকাৰে লয় বুলি আশা কৰিলোঁ। দাদা, মই এখন গাহৰি ফাৰ্ম খোলাৰ কথা মনতে ভাবি আছোঁ। মোৰ 9 বিঘা পথাৰ মাটি আছে। তাত ফাৰ্ম খনৰ বাবে ভেটি উঠাই চাৰিও চাইডে পকী ৱাল মাৰি আপুনি কোৱাৰ দৰে 6টা ৰুম বনাই 6টা গাহৰিৰ সৈতে আৰম্ভ কৰিম বুলি মনতে কল্পনা কৰি আছোঁ। দাদা, এতিয়া কথা হ'ল, এই গোটেইখিনি কামত থুলমূল বাজেট এটা মোক দেখুৱাই দিলে খুব বেছি আনন্দিত হ'ম। কিমানমান টকাৰ প্ৰয়োজন হয়? কাৰোবাক সোধাত ঠাট্টা মস্কৰাৰ সন্মুখীন হৈছোঁ। শেষ উপায় আপুনিয়েই অনুগ্ৰহ কৰি অকণমান দিহা পৰামৰ্শ দি মোক উপকাৰ কৰে যেন। ধন্যবাদ। বুমণি হাজৰিকা ডাঙৰীয়া, আপুনি আচলতে গাহৰি ফাৰ্ম কৰিবলৈ লৈছে সেই কথাটো মোক আনন্দিত কৰিছে। আপোনাৰ 9 বিঘা মাটি আছে। আপুনি চাৰিওফালে পকী ৱাল দি আপুনি আৰম্ভ কৰিম বুলি ভাবিছে। গাহৰি ঘৰ বনাই ল'ম বুলি ভাবিছে। আৰু 6টা গাহৰিৰে আপুনি আচলতে ফাৰ্মখন প্ৰথমে আৰম্ভ কৰিম বুলি ভাবিছে। খুবেই ভাল কথা। আপুনি প্ৰথমে ইমান বেছি খৰচ কৰি গাহৰি ফাৰ্মখন কৰাৰ কথা নাভাবিব। আপুনি কম খৰচেৰে আৰম্ভ কৰক। আপুনি আচলতে তলটো ফ্ল'ৰ কৰি ল'ব আৰু যিকেইখন বেৰ হ'ব, বেৰকেইখন আপুনি বাঁহৰে আপুনি কম খৰচত আচলতে গাহৰি গঁৰালটো আপুনি নিৰ্মাণ কৰি লওক। আপুনি প্ৰথমতে গাহৰি খেতিৰ অভিজ্ঞতাখিনি লৈ লওক। আপুনি প্ৰথম কেনেকৈ গাহৰি আনি কেনেকৈ গাহৰি আপুনি পুহিব, আপুনি গাহৰিৰ লগত ইনভলভমেণ্টটো, আপুনি নিজৰ ইনভলভমেণ্টটো কেনেকুৱা হ'ব, সেইটো আপুনি প্ৰথমে আপুনি শিকি লওক। শিকি লোৱাৰ পিছতহে আপুনি আচলতে পিছত ডাঙৰকৈ আৰম্ভ কৰিব। ঠিক অধিক খৰচ কৰি আপুনি গাহৰি গঁৰাল বনাব বা পকীৰে খুব সুন্দৰকৈ বনাই ল'ব। কিন্তু ষ্টাৰ্টিঙতে আপুনি আচলতে খুব কম খৰচত কেনেকৈ কৰিব পাৰি সেই কথাটো আপুনি চিন্তা কৰক। আপুনি মোলৈ ফোনযোগে যোগাযোগ কৰিব পাৰে আৰু মই ফোনযোগে যোগাযোগ কৰিলে মই আচলতে আপোনাক গোটেই কথাখিনি ক'বলৈ মোৰ সুবিধা হয়। আৰু দ্বিতীয়তে আপোনাক কোনোবাই ঠাট্টা মস্কৰা কৰে, এনেকুৱা ঠাট্টা মস্কৰা কৰা বহুত মানুহ আছে। বহুতেই ঠাট্টা মস্কৰা কৰে। আচলতে কিছুমানে নাজানিও কৰে, কিছুমানে ধেমালি কৰিবলৈও হয়তো আপোনাৰ লগত কৰিব পাৰে। কিন্তু সেইবোৰ কথালৈ আপুনি বিশেষ কৰ্ণপাত দি লাভ নাই। আপুনি গাহৰি আপুনি যিহেতু নিজে পুহিম বুলি ভাবিছে, গাহৰি পালনেৰে যিহেতু নিজকে আপুনি স্বাৱলম্বী কৰাৰ কথা চিন্তা কৰিছে, গতিকে আপুনি প্ৰথমতে সৰুকৈ আৰম্ভ কৰক। আৰু বিশেষ কিবা জানিবলগীয়া হ'লে মই যিখিনি জানো, ময়ো আচলতে শিকিহে আছোঁ। গতিকে মই যিখিনি জানো সেইখিনি আপুনি ফোনযোগে মোৰ লগত যোগাযোগ কৰিব। মই যিমান পাৰোঁ আপোনাক সহায় কৰিবলৈ চেষ্টা কৰিম। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে ভূপেন সোণোৱাল। তেখেতে লিখিছে, দাদা, পটাছ পানী দি গাহৰি গঁৰাল চফা কৰিলে কি হয় জনাবচোন। আৰু পটাছ পানী গাহৰিয়ে খালে গাহৰিৰ কিবা প্ৰব্লেম হ'ব নেকি? সোণোৱাল ডাঙৰীয়া, পটাছ আচলতে পটাছে আমি চকুৰে নেদেখা যিবোৰ বীজাণু গাহৰি গঁৰালত থাকে, সেই বীজাণুবোৰ পটাছে মাৰে। গতিকে পটাছ সেইকাৰণে গাহৰি গঁৰালত স্প্ৰে' কৰিব লাগে বা পটাছ ঠিক তেনেকৈ আমি ব্যৱহাৰ কৰিব লাগে গাহৰি গঁৰালত।
আৰু গাহৰিয়ে পটাছ পানী যদি অলপ খায় তেতিয়াহ'লে গাহৰি তেনেকুৱা কোনো ধৰণৰ প্ৰব্লেম নহয়। কেতিয়াবা ধৰক আমি গাহৰি AHVD হ'লে আমি পটাছ পানী খুৱাই দিওঁ, কাৰণ পটাছেৰে মুখখন ধুৱাই দিয়াটো অসুবিধা হয়, গতিকে পটাছ পানী খুৱাই দিয়া হয়। আৰু বেছি পৰিমাণে খাবলৈ দিব নালাগে। আচলতে অলপ যদি পটাছ পানী খায় গাহৰিৰ তেনেকুৱা একো অসুবিধা নহয়। আপুনি সেই ধৰণৰ কোনো ভয় খাব নালাগে। আপুনি পটাছ পানীৰে গোটেই গঁৰাল চফা কৰিব পাৰে, গাহৰি গঁৰাল চফা কৰিব পাৰে, কাৰণ আমি চকুৰে নেদেখা বীজাণুবোৰ পটাছে মাৰি পেলায়। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে অমৃত বুঢ়াগোহাঁই। তেখেতে লিখিছে ভিডিঅ'বোৰ ছুটি কৰিব পৰা যায়। বৰগোহাঁই ডাঙৰীয়া, মই আচলতে আগতে ছুটিকৈ ভিডিঅ' কৰিছিলোঁ, খুব বেছি 5 মিনিট 7 মিনিট এনেধৰণৰ ভিডিঅ'ও কৰিছিলোঁ, তাতকৈও কেতিয়াবা ছুটিও কৰিছিলোঁ। বহুকেইজন মোৰ ছাবস্ক্ৰাইবাৰ বন্ধুৱে কয়, দাদা আপুনি ইমান ছুটি ভিডিঅ' কৰে, অন্ততঃ 10-15 মিনিটৰ ভিডিঅ' কৰিব, তেতিয়া আচলতে আমি ভাল লাগে। আপোনাৰ ভিডিঅ'টো চাবলৈ লওঁহে শেষেই হৈ যায়। গতিকে আপুনি এতিয়া ক'লে যে ছুটি কৰিব লাগে, বহুকেইজনে কয় অলপ দীঘল কৰিব লাগে। মই এইবাৰ ভাবিছোঁ মই ছুটিও নকৰোঁ বেছি, দীঘলো নকৰোঁ বেছি, তাৰ মাজতে কৰিবলৈ চেষ্টা কৰিম। আপোনালৈ ধন্যবাদ। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে পৰাগজ্যোতি লাহন। তেখেতে লিখিছে, দাদা 5-6টা গাহৰি একেলগে ৰাখিবৰ কাৰণে ৰুমৰ চাইজ কিমান হ'ব লাগে জনাবচোন প্লিজ। লাহন ডাঙৰীয়া, আচলতে আপুনি 5-6টা গাহৰি আপুনি 10x10 ৰুম বনাব পাৰে, তাত 5-6টা গাহৰি আৰামত থাকি যায়। আৰু গাহৰি অকণমান স্পেচ দিবলৈ যত্ন কৰিব, অকণমান স্পেচ আচলতে গাহৰি মুভমেণ্ট কৰিবলৈ অলপ পাব লাগে। একেবাৰে কনজাষ্টেডকৈ ৰাখিলে গাহৰি আচলতে ৰাখিব নালাগে ইমান কনজাষ্টেডকৈ, তেতিয়া আচলতে এই ভৰি চৰি লেঙেৰা হোৱা ইত্যাদি এনেধৰণৰ কিছুমান সমস্যাৰ সন্মুখীন হয়। গতিকে পাৰিলে অলপ আপুনি স্পেচ দিয়াৰ চেষ্টা কৰিব। বৰ বেছি কনজাষ্টেডকৈ আপোনালোকে ৰাখিবলৈ চেষ্টা নকৰিব, নহ'লে এই ভৰি লেঙেৰা হোৱা ইত্যাদি এনেধৰণৰ সমস্যা কিছুমানৰ আপোনালোকে সন্মুখীন হ'ব। গতিকে অলপ স্পেচ দিয়াৰ কথা চিন্তা কৰিব। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে কৃষ্ণ সূত্ৰধৰ। তেখেতে লিখিছে, গাভিনী গাহৰি থকা ৰুমত স্প্ৰে' কৰিব পাৰিনে? ডাঙৰীয়া, গাভিনী গাহৰি থকা ৰুমত স্প্ৰে' কৰিব পৰা যায়। আপুনি পটাছ, ব্লিচিং পাউডাৰ, ফেনাইল এই বস্তুটো দি চিত্ৰনলা দি তাত যিটো গুণ নিবাৰণৰ কাৰণে মই স্প্ৰে' কৰাৰ কথা কৈছোঁ, বা পটাছো আপুনি গাভিনী গাহৰি ৰুমত স্প্ৰে' কৰিব পাৰে। গাভিনী গাহৰি ৰুমটো আচলতে সদায় চাফ চিকুণকৈয়ে ৰাখিব লাগে। তাত স্প্ৰে' কৰিব নোৱাৰাৰ তেনেকুৱা ধৰণৰ কোনো কথা নাই, কিন্তু কেমিকেল স্প্ৰে' নকৰিব গাত, সেইটো কৰিব নালাগে। আপুনি স্প্ৰে' কৰিব পাৰে। আৰু গাভিনী গাহৰি থকা ৰুমটো আচলতে অধিক পৰিষ্কাৰ পৰিচ্ছন্ন হোৱাটো দৰকাৰ, যাতে আচলতে গাহৰি গালে ইনফেকশ্যনবোৰ নাহে। গতিকে পোৱালি জগাৰ আগে আগে গাভিনী গাহৰি থকা যিটো ৰুম, সেইটো ৰুম ভালকৈ আচলতে চেনিটাইজ কৰিব লাগে, যাতে পোৱালিবোৰ প্ৰথম জগা যিবোৰ পোৱালি সেইবোৰৰ গালে যাতে ইনফেকশ্যন নাহে, সেই ক্ষেত্ৰত আপুনি অলপ মন কৰিব লাগে। আৰু এইটো চিন্তা নকৰিব যে গাভিনী গাহৰি থকা ৰুমত স্প্ৰে' কৰিব নোৱাৰি। আপুনি স্প্ৰে' কৰিব আৰু সেই ৰুমটো অধিক পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখিবলৈ চেষ্টা কৰিব। গতিকে বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। এটা কথা এইখিনিতে উল্লেখ কৰোঁ, আপোনালোকে যিবোৰ প্ৰশ্ন কৰে, প্ৰশ্নবোৰত আপোনালোকে আচলতে ৰোমান লিপিত, যিটো ইংৰাজী লিপিত আপোনালোকে অসমীয়া লিখে, আপোনালোকে অকণমান স্পষ্টকৈ লিখিবলৈ চেষ্টা কৰিব। কিছুমান আচলতে বুজি পোৱা নাযায়, তেনেকৈ লিখোঁতে খুব এটা শুদ্ধ নহয়। গতিকে বুজি পোৱা নাযায়, বুজি নাপালে প্ৰশ্নটোৰ উত্তৰ দিবলৈ অকণমান কষ্ট হয়। পাৰিলে অসমীয়া লিপিত আপোনালোকে লিখিবলৈ চেষ্টা কৰিব। যদি অসুবিধা হয় তেতিয়াহ'লে ইংৰাজীতে লিখিব, কিন্তু অকণমান স্পষ্টকৈ বুজি পোৱাকৈ লিখিবলৈ আপোনালোকে চেষ্টা কৰিব। যি কি নহওক, আৰু আজিলৈ আহোঁ। যদি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।